Hello everyone, welcome to Shahid IAS Academy. Today we will discuss about third Boro Peace Accord, which was signed on 27 January 2020. Now, a third Boro Peace Accord ki hoy? Itu eta tripartite agreement signed hoy central government, Assam government, aru Boro groups or mazot. Now, ami jodi Boro groups or kotha kau, Boro groups or kun include hoye asile all factions of NDFB, or we can say all factions of National Democratic Front of Bodoland. Now, kyo ei third Boro Peace Accord to sign koribo laga hol? A third Boro Peace Accord to sign koribo laga hol to redraw and rename BTAD into BTR. Ami agote jak BTAD mane Boroland Territorial Area District buli janisilu tak etia ki buli redraw aru rename kora hoise Boroland Territorial Region. Now, ami BTAD buli kunkhon districtok janisilu. BTAD buli ami bishekhoi Udalguri, Baksa, Sirang and Kokrajhar districtok janisilu. Now, ei Baksa, Udalguri, Kokrajhar and Sirang district strategically khube important region hoy karon yar uttor phale ami ki pao Bhutan pao aru yar dakkhin phale ami ki pao Bangladesh pao since dukhon beleg beleg rashtra yar uttor pine Bhutan aru dakkhin pine Bangladesh poa jay so strategically khube important region hoy yar uporio ami je second neck corridor siliguri kau second neck corridor kak kau ami siliguri kau ei siliguri osorote ei sarekhon district generally ase so itu karonot ki hoy itu khube important region hoy karon ami janu siliguri second neck corridor e mainland India, Northeast India lagot ki kore, connect kore. Year episode, ami janim history of Boroland. History of Boroland zonar agote, ami ki janim what are boroughs. Boroughs kun hoy, ami jodi notified scheduled tribes or kotha kao in Assam. Notified scheduled tribes in Assamur Kotako, Tetia Hole, Boros are the single largest community. Boro Hokol Kunhoi, single largest community hoi among notified scheduled tribes in Assam. Aru A Boro Hokol, Borobuli Kwar Lagolag actually Kihoi, Boro Kosare Kotakosu. Aru A Boro Kosare Kikore, around 5 to 6% of Assam population ki kore contribute kore yar uporio ami ki janu ei je ami Boroland er kotha koy aisu ei Boroland tu recent dabi no hoy boro hokolor Boroland er dabi eta sequence wise ami porhim actually in 1927 why this famous because we know in 1927 kun aisile india loke simon commission hey simon commission ki korisile ekhon memorandum submit korisile kune submit korisile kalisharan brahma hey somoyor ejon bikkhat boro neta hey kalisharan brahma ki korisile ekhon memorandum submit korisil kak submit korisil simon commissionot ki khujisile asking about the reservation of boroughs in the legislative assembly
বড়োসকলৰ কাৰণে ৰিজাৰ্ভেশ্যন লাগে, ক'ত লাগে, লেগিছলেটিভ এছেম্বলিত কোনে ডিমাণ্ড কৰিছিলে, কালীচৰণ ব্ৰহ্মাই ক'ত ডিমাণ্ড কৰিছিলে, চাইমন কমিছনত কেনেকৈ, বাই ছাবমিটিং এ মেম'ৰেণ্ডাম। ইয়াৰ উপৰিও কালীচৰণ ব্ৰহ্মাই কি কৈছিল যে ছেপাৰেট পলিটিকেল এণ্টিটি দিব লাগে, কাক, বড়োসকলক ছেপাৰেট পলিটিকেল এণ্টিটি দিব লাগে। চ' এই ডিমাণ্ডটো একচুৱেলি কিমানত হৈছিল, 1929ত। 1927ত চাইমন কমিছন আহিছিল, এই ডিমাণ্ডটো কৰিছিলে 1929ত কালীচৰণ ব্ৰহ্মাই টু দ্য চাইমন কমিছন। নাও একচুৱেল বড়োলেণ্ড ডিমাণ্ড হৈছিলে, একচুৱেলি বড়োলেণ্ড ডিমাণ্ড হৈছিলে এৰাউণ্ড 1967 to 1968। বড়োসকলে তেওঁলোকৰ মতে তেওঁলোকে কৈছিলে যে তেওঁলোকৰ যিবিলাক অৰিজিনেল প্লে প্ৰপাৰ্টি হয়, অৰিজিনেল লেণ্ড হয়, সেইবোৰ কোনে কৰিছিলে, এনক্ৰোচমেণ্ট কৰিছিলে, কোনে এনক্ৰোচমেণ্ট কৰিছিলে, অনা বড়োসকলে। চ' তাৰ কাৰণে তেওঁলোকে ডিমাণ্ড ষ্টাৰ্ট কৰিছিলে 1967-1968তে ফৰ দ্য ছেপাৰেট বড়োলেণ্ড। আৰু এই ছেপাৰেট বড়োলেণ্ডটোৰ ডিমাণ্ডটো কি হৈ গৈছিলে, ৰাইজ হৈছিল আফটাৰ কি হয়, আফটাৰ আছাম একৰ্ড। আছাম একৰ্ড 1985ত ছাইন হৈছিলে, আৰু এই আছাম একৰ্ডৰ পিছত বড়োসকলে খুব ইনস্পিৰেশ্যন হৈছিলে, আৰু তেওঁলোকৰ যিটো বড়োলেণ্ড ষ্টেটহুড ডিমাণ্ড সেইটো কি হৈছিলে, ৰিভাইভ হৈছিলে। আৰু এই ৰিভাইভ কোনে কৰিছিলে, আপচুই কৰিছিলে 1987ত। আৰু ইয়াৰ কাৰণে কি কৰিছিলে, 1986ৰ সময়ত কি কৰিছিলে, বড়ো ছিকিউৰিটি ফ'ৰ্চ ফৰ্ম হৈছিলে। আৰু এই বড়ো ছিকিউৰিটি ফ'ৰ্চ কি হৈছিলে, এটা আৰ্ম গ্ৰুপ আছিলে, মানে ছেপাৰেটিষ্ট গ্ৰুপ আছিল আৰু মিলিটেণ্ট টাইপৰ আছিলে। চ' তেওঁলোক একচুৱেলি লাষ্টত BSF বড়ো ছিকিউৰিটি ফ'ৰ্চ লেটাৰ কি ফৰ্ম হৈছিলে, সিহঁতসকলে NDFB হৈছিলে। আৰু এই NDFB পাছতকৈ কি হৈ গৈছিলে, বহুত ফ্ৰেকশ্যনছলৈকে ডিভাইড হৈ গৈছিলে। চ' 1986ত বড়ো ছিকিউৰিটি ফ'ৰ্চ ৰাইজ হৈছিলে, আৰু এই বড়ো ছিকিউৰিটি ফ'ৰ্চ কি আছিলে, এটা আৰ্ম ফ'ৰ্চ আছিলে। আৰু এই আৰ্ম ফ'ৰ্চটো পিছত কি হৈছিলে, NDFB হৈছিলে। আৰু এই NDFBবোৰে কি হৈছিলে, শেষতকৈ বহুত ফ্ৰেকশ্যনলৈকে ডিভাইড হৈছিলে। বাট চবৰে এইম আছিল কি, এভৰিৱানছ এইম ৱাজ টু এচিভ দ্য বড়োলেণ্ড ফৰ দ্য পিপুল অফ বড়ো। চবৰে এচিভমেণ্ট এটাই আছিল, চবৰে এচিভমেণ্ট কি আছিলে, ফৰ বড়োলেণ্ড। বাট এই ছেপাৰেটিষ্ট গ্ৰুপ বা মিলিটেণ্ট গ্ৰুপবোৰে কি বিচাৰিছিলে, বড়োলেণ্ড বিচাৰিছিল থ্ৰু ভায়লেঞ্চ। তাৰ মাজৰে এজন নেতা আছিল, তেখেতৰ নামটো আছিলে উপেন্দ্ৰনাথ ব্ৰহ্মা। তেখেতে বড়োলেণ্ড ছেপাৰেট বিচাৰিছিলে থ্ৰু পিচফুল মিনছ। চ' আল্টিমেটলি কি হ'ল, সিহঁতৰ ভায়লেঞ্চ বাঢ়ি বাঢ়ি গৈয়ে থাকিলে। চ' এট 1993ত কি হৈছিলে, ফাৰ্ষ্ট বড়ো পিচ একৰ্ড ৱাজ ছাইণ্ড। আৰু এই বড়ো পিচ একৰ্ড কাৰ কাৰ মাজত ছাইন হৈছিলে, আপচু আৰু ষ্টেট গভমেণ্ট আৰু চেণ্ট্ৰেল গভমেণ্টৰ মাজত ছাইন হৈছিলে। আৰু যেতিয়া ছাইন হৈছিল তেতিয়া তেওঁলোকে কি পাইছিল, কি ফৰ্ম কৰিছিলে, বড়োলেণ্ড অট'নমাছ কাউন্সিল। আৰু এই বড়োলেণ্ড অট'নমাছ কাউন্সিলৰ কি আছিল, লিমিটেড পলিটিকেল পাৱাৰ আছিল। চ' তাৰপিছতো কি হ'ল, মুভমেণ্টটো স্তব্ধ হৈ নগ'ল, কাৰণ তেওঁলোকে ছেটিছফাইড নাছিলে। চ' ভায়লেঞ্চ বাঢ়ি বাঢ়ি গৈয়ে আছিলে। চ' অৱশেষত ইন 2003 ছেকেণ্ড বড়ো একৰ্ড ৱাজ ছাইন বাই দ্য এক্সট্ৰিমিষ্ট গ্ৰুপ বড়ো লিবাৰেশ্যন টাইগাৰ ফ'ৰ্চ, উইচ ইজ ন'ন এজ BLTF। এণ্ড এই ছেকেণ্ড বড়ো একৰ্ড ছাইন হৈছিলে তিনিটাৰ মাজত, কাৰ কাৰ মাজত, চেণ্টাৰ
ষ্টেট আৰু বি এল টি এফৰ মাজত। আৰু ইটো কাৰণে কি হৈছিলে 2003 ছেকেণ্ড বড়ো একট ৰিজাল্টছ কি বি টি চি, আৰু এই বি টি চিৰ কাৰণে বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল তাৰ কাৰণে কি পাইছিল অট'নমাছ বডি পাইছিল, আৰু এই অট'নমাছ বডিটো আণ্ডাৰ ছিক্স ছেডিউল পাইছিলে, আৰু তাৰ কাৰণে আমি চাৰিখন ডিষ্ট্ৰিক্ট পোৱা গৈছিল, যিখনৰ যি চাৰিখনৰ অলৰেডি মই মেনশ্যন কৰিলোঁ কোনখন কোনখন আছিলে চাৰিখন, সেই চাৰিখনৰ ভিতৰত বাক্সা আছিল, ওদালগুৰি আছিল, চিৰাং আছিল, আৰু কোন আছিল কোকৰাঝাৰ ডিষ্ট্ৰিক্ট আছিল। নাও যেতিয়া তেওঁলোকে ছিক্স ছিডিউলৰ আণ্ডাৰত পৰি গ'ল, ছিক্স ছিডিউলৰ আণ্ডাৰত পৰি যোৱাৰ লগে লগে তেওঁলোকে কি পালে ফাইনেন্সিয়েল জুডিচিয়েল লেজিছলেটিভ আৰু এক্সিকিউটিভ পাৱাৰো পাই গ'ল। অ'কে, নাও হোৱাট একচুৱেলি বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল উই উইল ষ্টাডি লিটিল উইথ বাট ইন ডিটেইলছ। চ' হোৱাট ইজ বি টি চি? ইট ইজ এন অট'নমাছ বডি আণ্ডাৰ ছিক্স ছেডিউল অফ দ্য কনষ্টিটিউশ্যন। আমাৰ কনষ্টিটিউশ্যনৰ ছিক্স ছেডিউল এটা প্ৰভিজন আছে, আৰু এই বি টি চিটো কি হৈছে এই ছিক্স ছেডিউলৰ আণ্ডাৰত পৰে। নাও এই ছিক্স ছেডিউল কি হয়, ছিক্স ছেডিউল লেজ ডাউন এ ফ্ৰেমৱৰ্ক অফ এ অট'নমাছ ডিচেণ্ট্ৰেলাইজ গভৰ্ণেন্স উইথ লেজিছলেটিভ এণ্ড এক্সিকিউটিভ পাৱাৰ্ছ অভাৰ ছাবজেক্টছ লাইক ৱাটাৰ, চইল, লেণ্ড এণ্ড লোকেল কাষ্টমছ এণ্ড কালচাৰ। মানে কি এই ছিক্স ছেডিউলত কি কি আছে, এই ছিক্স ছেডিউলে কি কৰে তেওঁলোকক কি দিয়ে এটা অট'নমাছ ডিচেণ্ট্ৰেলাইজ গভৰ্ণেন্স দিয়ে, আৰু কি দিয়ে লেজিছলেটিভ এণ্ড এক্সিকিউটিভ পাৱাৰ্ছ দিয়ে, কোনে দিয়ে ছিক্স ছেডিউলছে দিয়ে। আৰু এই ছিক্স ছেডিউলটো ক'ত উল্লেখ আছে, কনষ্টিটিউশ্যন অফ ইণ্ডিয়াত। অ'কে, আৰু এই ছিক্স ছেডিউলে কি কি দিয়ে, অট'নমাছ ডিচেণ্ট্ৰেলাইজ গভৰ্ণেন্স দিয়ে, আৰু কি দিয়ে উইথ লেজিছলেটিভ এণ্ড এক্সিকিউটিভ পাৱাৰ্ছো দিয়ে, আৰু কি কি ছাবজেক্টৰ ওপৰত দিয়ে ৱাটাৰ, চইল, লেণ্ড এণ্ড লোকেল কাষ্টমছ এণ্ড কালচাৰ। চ' ছিক্স ছিডিউলৰ লগত পৰাৰ বি টি চি পৰাৰ লগে লগে সিহঁতৰ কি হ'ব লেজিছলেটিভ আৰু এক্সিকিউটিভ পাৱাৰ্ছো পাই যাব, কি কাৰ কাৰ ওপৰত পাব ৱাটাৰ, চইল, লেণ্ড, লোকেল কাষ্টমছ এণ্ড কালচাৰৰ ওপৰত পাই যাব। নাও দিজ বডিজ, অ'কে, দিজ বডিজ হেভ অলছো বিন গিভেন জুডিচিয়েল পাৱাৰ্ছ টু ছেটেল certain types of civil and criminal cases also. Okay, so what they are telling that judicial power pabo for certain civil and criminal cases also. Six cedular logot porar loge loge ki hoi jabo judicial powers pai jabo in terms of civil and criminal case. Okay, now is it ami jano 73rd and 74th amendment. 73rd amendment is what, panchayati raj system, and 74th amendment is what, municipalities. A panchayati raj system aro municipalities ki hoy local autonomous body hoy, aro a local autonomous body it koi six scheduler area bulakor power bor ki hoy বেছি হয়। পঞ্চায়ত ৰাজ ছিষ্টেম আৰু মিউনিচিপেলিটিৰ যিবিলাক পাৱাৰ পায়, মানে এইবিলাক অট'নমাছ কি হয় লোকেল ছেল্ফ গভৰ্ণমেণ্ট হয় এইবিলাক, আৰু এইবিলাকতকৈ পাৱাৰটো কি হয় যিবিলাক এৰিয়া ছিক্স ছেডিউলৰ আণ্ডাৰত পৰে সেই এৰিয়াবোৰৰ যিটো লোকেল ছেল্ফ গভৰ্ণমেণ্ট মানে ছিক্স ছিডিউলত পৰে। অ'কে, তাৰমানে যিবোৰ এৰিয়া ছিক্স ছিডিউলৰ আণ্ডাৰত পৰে তেওঁলোকৰ যিটো পাৱাৰ সেইটো 73rd আৰু 74th এমেণ্ডমেণ্টত কৈ 73rd এমেণ্ডমেণ্ট মানে কি আছিল পঞ্চায়ত ছিষ্টেম, 74th মানে
মিউনিচিপালিটিজ পঞ্চায়ত ৰাজ ছিষ্টেম আৰু মিউনিচিপালিটিজৰ লোকেল গভৰ্ণমেণ্টৰ যিখিনি পাৱাৰ তাতকৈ ছিক্স চেডিউল এৰিয়াত পৰা ঠাইবোৰৰ পাৱাৰবিলাক অলপ কি বেছি হয়। অ'কে এগেইন কি কৈছে, ADCs have executive power to construct, manage primary school, dispensaries, markets, ponds, roads, waterways, land revenue, forest, primary education, taxes, administration and administration of villages and towns. এইখিনি কি হৈ যায়, এইখিনি executive power পাই যায়, মানে primary schools-ৰ ওপৰত executive power পায়, dispensary ছৰ ওপৰত এক্সিকিউটিভ পাৱাৰ পায়, মাৰ্কেটছৰ ওপৰত এক্সিকিউটিভ পাৱাৰ পায়। অ'কে চ' দিছ ছাবজেক্টছৰ ওপৰত কি পায়, এক্সিকিউটিভ পাৱাৰ পায়। কোনে পায়, অট'নমাছ ডিষ্ট্ৰিক্ট কাউঞ্চিলে। তাৰমানে যেতিয়া ছিক্স শ্বেডিউলৰ আণ্ডাৰত পৰি যাব, ছিক্স শ্বেডিউলৰ আণ্ডাৰত পৰি যোৱাৰ লগে লগে কোনকেইটা ছাবজেক্ট পাই যাব, এক্সিকিউটিভ পাৱাৰ মানে এক্সিকিউটিভ পাৱাৰ কোন কোন ছাবজেক্টৰ ওপৰত পাব, এইবিলাক ছাবজেক্টৰ ওপৰত পাব। অ'কে এইবিলাক ছাবজেক্টৰ ওপৰত কি পাব, এক্সিকিউটিভ পাৱাৰ পাব। এইবিলাকৰ ওপৰত কি কি, কনষ্ট্ৰাক্ট মেনেজ প্ৰাইমেৰী স্কুল ডিছপেঞ্চাৰিজ মাৰ্কেট স্পঞ্চ ৰোজ ৱাটাৰৱেজ লেণ্ড ৰেভিনিউ ফৰেষ্ট প্ৰাইমেৰী এডুকেশ্যন টেক্সেছ এডমিনিষ্ট্ৰেশ্যন অফ ভিলেজেছ এণ্ড টাউনছ। অ'কে নাও ইয়াৰ ওপৰত কি পাব, কিছুমান কাষ্টমাৰী ল আছে, কিছুমান কাষ্টমাৰী ল আছে, সেই কাষ্টমাৰী লৰ ওপৰতো কি পাৰি কিছুমান জুৰিষ্ডিকশ্যন পাব। অ'কে কণ্ডিশ্যনটো কি, বোথ পাৰ্টিজ শ্বুড বি কি হ'ব লাগিব, বোথ পাৰ্টিজ শ্বুড বি কি হ'ব লাগিব, বোথ পাৰ্টিজ শ্বুড বি কি হ'ব লাগিব, বোথ পাৰ্টিজ শ্বুড বি, বোথ পাৰ্টিজ শ্বুড বি কি হ'ব লাগিব, ট্ৰাইব হ'ব লাগিব। অ'কে বোথ পাৰ্টিজ শ্বুড বি ট্ৰাইব হ'ব লাগিব, আৰু কি হ'ব লাগিব, ইয়াতে অফেন্সবোৰ পানিচিবল বাই ডেট হ'ব নালাগিব, ট্ৰেন্সপৰ্টেশ্যন অফ লাইফ হ'ব নালাগিব, অৰ ইম্প্ৰিজনমেণ্ট ফৰ নট লেছ দেন 5 years are heard and adjudicated by this courts. Okay, এইখিনি যদি নাথাকে, ইয়াৰ এইখিনি মানে এইখিনি থাকিলে জুৰিষ্ডিকশ্যন নাপায়। তাৰমানে যদি কি হয়, অফেন্স পানিচিবল বাই ডেট বা ট্ৰেন্সপৰ্টেশ্যন অফ লাইফ বা ইম্প্ৰিজনমেণ্ট কি হ'ব লাগিব 5 years-তকৈ বেছি হয়, তেতিয়াহ'লে এইখিনি কি কি নাপাব, জুৰিষ্ডিকশ্যন নাপাব। অ'কে এইখিনি জুৰিষ্ডিকশ্যন নাপায়, যদি পানিচিবল বাই ডেট হয় তেতিয়াহ'লে এইখিনি জুৰিষ্ডিকশ্যন এই এৰিয়াখিনি নাপাব। ট্ৰেন্সপৰ্টেশ্যন অফ লাইফ অৰ ইম্প্ৰিজনমেণ্ট ফৰ নট লেছ দেন 5 years আৰ হাৰ্ড এণ্ড এডুকেটেড বাই দিছ কোৰ্টছ, এইখিনি বস্তু নাপাব। অ'কে নেক্সট আৰু এটা কি হয়, BTC ৰিজনবিলাকত কি হয়, আৰু এটা বস্তু হয় কি হয়, ইয়াতে গভৰ্ণৰৰ পাৱাৰটো কি হয় বেছি হয়। যদি মানে কি হয়, ষ্টেট গভৰ্ণমেণ্টে এটা ছাবজেক্টছৰ ওপৰত কি কৰিছে, ল বনাইছে, আৰু যদি বা চেণ্ট্ৰেল গভৰ্ণমেণ্টে এটা ছাবজেক্টৰ ওপৰত ল বনাইছে, আৰু যদি ছিক্স শ্বেডিউলৰ থকা মানুহখিনি ভাবে যে এই চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ল বা এই ষ্টেট গভৰ্ণমেণ্টৰ ল আমি এইখিনি ঠাইত ইমপ্লিমেণ্ট হ'ব নিদিওঁ, তেতিয়াহ'লে ইমপ্লিমেণ্ট নহয়। ইয়াতে কাৰ পাৱাৰ বেছি থাকে, ছিক্স শ্বেডিউলৰ এৰিয়াবিলাকত কাৰ পাৱাৰ বেছি থাকে, গভৰ্ণৰৰ পাৱাৰ বেছি থাকে। অ'কে চ' BTCৰ আণ্ডাৰত 4খন ডিষ্ট্ৰিক্ট আহি গ'ল, কোকৰাঝাৰ, চিৰাং, ওদালগুৰি আৰু বাক্সা আহি গ'ল। অ'কে চ' এইবোৰ বহুত মানে কি পাই গ'ল, জুৰিষ্ডিকশ্যন পাই গ'ল, আৰু লেজিছলেটিভ পাৱাৰ পাই গ'ল, এক্সিকিউটিভ পাৱাৰ পাই গ'ল, BTC অহা মানে বড়োলেণ্ড টেৰিটৰিয়েল কাউঞ্চিল হোৱাৰ লগে লগে এইবোৰ কি হ'ল, পাৱাৰ পাই গ'ল। অ'কে কিন্তু তথাপিতো কি নহ'ল, এই ঠাইখিনিৰ মানে কি যিটো শান্তি, সেই শান্তি নহ'ল, মানে ভায়লেঞ্চ হৈয়ে থাকিলে। ফৰ এক্সাম্পল 2012-ত বড়ো আৰু নন বড়ো স্পেচিয়েলি বেংগলী মুছলিমৰ মাজত কি হৈ গ'ল, কাজিয়া হৈ গ'ল, ক্লেছ হৈ গ'ল। অ'কে চ' কি হ'ল, BTC বনাৰ পিছতো মানে ছিক্স শ্বেডিউলৰ আণ্ডাৰত প্লেচ কৰাৰ পাছতো, ইমপ্লিমেণ্ট কৰাৰ পাছতো এইখিনি ৰিজন কি নহ'ল, শান্তিলৈ উভতি নাহিল। চ' অৱশেষত
2027 January কি করা হল বড়োলেণ্ড টেরিটরিয়েল কি হল থার্ড বড়ো পিস একর্ড বনোয়া হল আর এই থার্ড বড়ো পিস একর্ডত কি করা হল BTAD উইল বি রিড্র অ্যান্ড রিনেম ইন টু বড়োলেণ্ড টেরিটরিয়েল রিজন ওকে আর যেতিয়া BTAD কি হলকে কনভার্ট হব BTRলৈকে কনভার্ট হব তেতিয়া কি হব তাহাত কি পাব বহুত মানে কি অলপমান ডিফারেন্স হয়ে যাব BTAD কই BTR অলপ কি হয় ডিফারেন্ট হয় কেনেকে ডিফারেন্ট হব কেনেকে ডিফারেন্ট হব যে ইট উড ইনক্লুড দ্য ভিলেজেস হুইচ আর ডমিনেটেড বাই বোরোস বাট আর আউটসাইড BTAD প্রেজেন্টলি ভিলেজেস উইথ নন বোরোস পপুলেশ্যন উইড বি এক্সক্লুডেড ফ্রম ইট মানে কি হল এনেকুয়া কিছুমান ঠাই আছে যত মানে বড়োর পপুলেশ্যনটো কি হয় বেছি হয় বাট BTADৰ আউটসাইডত হয় সেই ঠাইবিলাক কি করা হব BTRৰ ভিতৰত সোমোৱা হব ওকে ওকে তাৰমানে যিবিলাক ঠাইত বড়োৰ পপুলেশ্যন কি হয় বেছি হয় বাট সেইবোৰ ঠাই কি হয় আউটসাইড BTAD হয় সেইবিলাকক কি করা হব BTRত অন্তর্ভুক্ত করা হব আৰু নন বড়ো পপুলেশ্যনক কি করা হব BTRৰ পৰা কি করা হব এক্সক্লুড করা হব ওকে সো যিবিলাক ঠাই ডমিনেটেড বাই বড়োস হয় বাট আউটসাইড BTAD হয় সেইবিলাকক ইনক্লুড করা হব আৰু নন বড়োসবিলাক কি করা হব এক্সক্লুড করা হব ফ্রম BTAD ওকে নাম্বার টু কি করা হব এটা কমিটি গঠন করা হব ওকে নাম্বার টু কি করা হব এটা কমিটি গঠন করা হব আর সেই কমিটি কি করা হব সেই কমিটি কি করিব ডিসাইড করিব কি ডিসাইড করিব কাক ইনক্লুড করিব লাগে কাক এক্সক্লুড করিব লাগে আর এই কমিটিত কি করিব কোন কোন থাকিব এই কমিটিত থাকিব বোর্ডস কোন কোন থাকিব এই কমিটিত থাকিব রিপ্রেজেন্টেটিভস অফ আপসু অ্যান্ড বড়োলেণ্ড টেরিটরিয়াল কাউন্সিল ওকে এই কমিটিটোত রিপ্রেজেন্টেটিভ অফ আপসু থাকিব আর বড়োলেণ্ড টেরিটরিয়াল কাউন্সিল তারে কি থাকিব মেম্বার থাকিব ওকে রিপ্রেজেন্টেটিভ অফ বোথ আপসু অ্যান্ড BTC কত থাকিব এই কমিটিত থাকিব আর এই কমিটি কি ডিসাইড করিব কাক ইনক্লুড করা হব কাক এক্সক্লুড করা হব ইয়ার উপরে কি করা হব দ্য টোটেল নাম্বার অফ সিটস আগতে কিমান সিট আসলে এসেম্বলি সিটস আগতে এসেম্বলি সিটস কিমান আসলে 40 আসিল নাও এই 40 এসেম্বলি সিটসটো কিমানলৈকে কনভার্ট করিব 60 লৈকে কনভার্ট করা হব ওকে ইয়ার উপরে কি করা হব ইয়ার উপরে কি করা হব এটা বড়ো কছারি ওয়েলফেয়ার কাউন্সিল গঠন করা হব কিহৰ কাৰণে টু ফোকাস ডেভেলপমেন্ট অব বড়ো ভিলেজেস আউটসাইড BTAD বড়ো ভিলেজ যিবিলাক আছে ক'ত আছে আউটসাইড BTAD সেই আউটসাইড BTADত থকা বড়োসকলৰ ডেভেলপমেন্ট কৰাৰ কাৰণে বড়ো কছাৰী ৱেলফেয়াৰ কাউন্সিল এটা গঠন কৰা হ'ব আৰু কি কৰা হ'ব যিবিলাক বড়ো হিলত থাকে পাহাৰত থাকে তেওঁলোকক কি কৰা হ'ব যিবিলাক বড়ো পাহাৰত থাকে তেওঁলোকক কি কৰা হ'ব তেওঁলোকক হিল ট্ৰাইব ষ্টেটাছ দিয়া হ'ব একৰ্ডিং টু BTR আৰু কি কৰা হ'ব আৰু কি কৰা হ'ব বড়ো লেংগুৱেজ কি কৰা হ'ব আৰু কি কৰা হ'ব বড়ো লেংগুৱেজটো কি কৰা হ'ব উইথ দেৱনাগৰী স্ক্ৰিপ্ট উড বি দ্য এছ'চিয়েট অফিচিয়েল লেংগুৱেজ অফ দ্য এণ্টায়াৰ আসাম বড়ো লেংগুৱেজটো দেৱনাগৰী স্ক্ৰিপ্টত হ'ব আৰু এইটো কি হ'ব এছ'চিয়েট অফিচিয়েল লেংগুৱেজ অফ এণ্টায়াৰ আসাম হ'ব ওকে ইয়াৰ ওপৰে কি কৰা হ'ব 1500 কেডাৰ্ছ অফ NDFB 1500 কেডাৰ্ছ অফ NDFB কি কৰা হ'ব ৰিহেবিলিটেট কৰা হ'ব আৰু এছিমিলেটেড কৰা হ'ব বাই দ্য চেণ্ট্ৰেল এণ্ড ষ্টেট গভৰ্ণমেণ্ট অ'কে 1500 কেডাৰ্ছ অফ NDFB কি কৰা হ'ব ৰিহেবিলিটেট কৰা হ'ব আৰু এছিমিলেটেড কৰা হ'ব বাই চেণ্টাৰ এজ ৱেল এজ ষ্টেট গভৰ্ণমেণ্টছ ইয়াৰ উপৰিও কি কৰা হ'ব ইয়াৰ উপৰিও
ক্ৰিমিনেল কেছ আছিল যিবিলাক NDFB যিবিলাক NDFBৰ কি আছিলে ক্ৰিমিনেল কেছ আছিল সেই আৰু সেই ক্ৰিমিনেল কেছবিলাক কি কৰা হ'ব যদি নন হিনাচ হয় সেই ক্ৰাইমবোৰ কি কৰা হ'ব উইথড্ৰন কৰা হ'ব যদি যিবোৰ NDFBৰ মেম্বাৰ বা কেডাৰ্ছৰ ক্ৰিমিনেল কেছ ৰেজিষ্টাৰ্ড হৈ আছিলে আৰু যদি সেই কেছবোৰ কি হয় নন হিনাচ হয় তেতিয়া কি কৰা হ'ব নন হিনাচ হ'লে কি কৰা হ'ব সেই কেছবোৰ উইথড্ৰন কৰা হ'ব আৰু যদি হিনাচ হয় আৰু যদি কি হয় হিনাচ হয় তেতিয়াহ'লে সেই কেছবোৰ কি কৰা হ'ব ৰিভিউড কৰা হ'ব অ'কে আৰু কি কৰা হ'ব আৰু কি কৰা হ'ব কম্প্ৰিহেনচিভ চলিউশ্যন কৰা হ'ব কম্প্ৰিহেনচিভ চলিউশ্যন ফৰ দ্য ডেভেলপমেণ্ট অফ দ্য অ'কে বড়ো পিপল এটা কম্প্ৰিহেনচিভ চলিউশ্যন কৰা হ'ব বিচাৰি উলিওৱা হ'ব কেনেকৈ বড়োসকলৰ আমি ডেভেলপমেণ্ট কৰিব পাৰে আৰু কি কৰা হ'ব ফেমিলিজ মানে বড়ো মুভমেণ্টত কি হৈছিলে যিবোৰ কি হৈছিল যাক মানে কিল কৰা হৈছিল হত্যা কৰা হৈছিল তেওঁলোকৰ ফেমিলিক কি দিয়া হ'ব ₹5 লাখ ইচ এজনৰ বিপৰীতে ₹5 লাখকৈ দিয়া হ'ব অ'কে ইয়াৰ উপৰিও আৰু এটা বহুত ডাঙৰ বহুত ইম্পৰ্টেণ্ট পেকেজ দিয়া হ'ব কিমান ₹1500 crore উড বি গিভেন বাই দ্য চেণ্টাৰ টু আণ্ডাৰটেক স্পেচিফিক প্ৰজেক্ট ফৰ দ্য ডেভেলপমেণ্ট অফ বিটিআৰৰ ডেভেলপমেণ্টৰ কাৰণে চেণ্টাৰে কিমান দিব ₹1500 crore দিব আৰু এইবিলাক কি কৰা হ'ব ডেভেলপমেণ্ট ৱৰ্কত ইউজ কৰা হ'ব ডেটছ অল থেংক ইউ ইটছ এণ্ড এভৰি ওৱান